দেখি ঘুমে ধীরে ধীরে চলি যাই দুষন্তরা জন ধীরে ধীরে চলি যাই দুষন্তরা জন রাম হরি রাম হরি বুলা কি যে সুন্দৰ এই বালক সিংহৰ সতে কৰিছে ধেমালি আচৰিত কোন হ'ব পাৰে এওঁ পিতা মাতা বৰ সুন্দৰ সঁচাকৈ সুন্দৰ বাৰু মই এওঁ পৰিচয় লওঁ হেৰা বালক তোমাকেই মাতিছো এইফালে আহা মোক ক্ষমিব দেৱ মাতাই দিছে শিক্ষনামা অচিন ব্যক্তিৰ নাচাবি বাকা কিজানি আপুনি বনৰ কোনো মায়াবী ৰাক্য বালক মই মায়াবী ৰাক্ষস নহয় মই এজন মৰতৰ দুৰ্ভগীয়া ৰজা বালক সঁচাই তুমি বৰ সুন্দৰ তাতোতকৈ সুন্দৰ তোমাৰ বচন বাৰু বালক তোমাৰ নাম কি বালক মোৰ নাম সৰ্বদামন বৰ সুন্দৰ নাম আৰু জানে দেৱ এই বনৰ পশুৱে মোৰ খেলৰ সংগী সেই বনৰ পশু তোমাৰ খেলৰ সংগী বালক সৰ্বদমন চাওঁ মোৰ কাষলৈ আহা সৰ্বদমন বৰ সুন্দৰ নাম তোমাৰ এই হিংস্ৰ জন্তুৰ লগত ধেমালি কৰিবলৈ তোমাৰ বাৰু ভয় নালাগেনে নালাগে দে হিংস্ৰ জন্তুৰ লগত খেলা কৰিবলৈ তোমাৰ ভয় নালাগে বৰ সুন্দৰ বাৰু বালক সৰ্বদমন দেৱ তোমাৰ পিতা আৰু মাতা নিশ্চয় আছে কোৱাচোন তোমাৰ পিতা মাতাৰ নাম কি দেৱ পিতাৰ নাম আছে ময়ো নাজানিলো যেতিয়াই সুধো মোৰ মাতাক পিতাৰ নাম তেওঁ মাথো কৰে কান্দোন আৰু মাতাৰ কান্দোন মই নোৱাৰো সহিব সেই খাতিকে মই নুসুধো মাতাক পিতাৰ পৰিচয় সঁচাকৈ কি যে সুন্দৰ সংস্কাৰ সিমান সুন্দৰ সংস্কাৰ সিমান মিঠা বচন বালক সৰ্বদমন আজি মই তোমাৰ লগত ময়ো ধেমালি কৰিম হ'ব দেৱ সৰ্বদমন বাছা সৰ্বদমন তোমাৰ পিতাৰ কথা বাৰু জানিলো কিন্তু তোমাৰ মাতা নিশ্চয় বিদ্ৰোহী মহিলা
মাতাৰ নাম তুমি নিশ্চয় জানা। জানো দেৱ। তেন্তে কোৱাচোন তোমাৰ তোমাৰ মাতাৰ নাম কি? মোৰ মাতাৰ নাম তোমাৰ মাতাৰ নাম কোৱা। মোৰ মাতাৰ নাম তোমাৰ মাতাৰ নাম শকুন্তলা। দেৱী শকুন্তলা দেৱী শকুন্তলা রূপে গুণে বিভূষিতা যেন দেৱ বালা রূপে গুণে বিভূষিতা যেন দেৱ বালা যেন দেৱ বালা শকুন্তলা মোৰ প্ৰাণৰ পুতলি শকুন্তলা। কংগৰ নন্দিনী দেৱী দেৱী শকুন্তলা দেৱী শকুন্তলা রূপে গুণে বিভূষিতা যেন দেৱ বালা রূপে গুণে বিভূষিতা যেন দেৱ বালা যেন দেৱ বালা সৰ্বজমন বাছা মোৰ হৃদয়ৰ ধন এবাৰ মোৰ কাষলৈ বাছা মোৰ হৃদয়ৰ ধন বাছা মোৰ বুকুৰ পাছলৈ বাছা বাছা সৰ্বজমন দেৱ বাছা মোৰ আই বাছা কোন কোন আপুনি পৰৰ পুত্ৰক লৈছে আকোৱালি? নহয় মোৰ মুখৰ বাৰীত আচলৰ ধন মোৰ আলাখৰ আৰু বাছাক এবাৰ বুকুৰ মাজত সোমোৱাই ল'বলৈ দিয়া প্ৰিয়ে দিয়া প্ৰিয়ে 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 কোন কোন আপুনি? কেনেকৈ চিনিবা মোক দেৱী? নোপোৱা চিনি কাৰণ মই সেই মহান পুৰুৰ বংশত কালি বাহানি তোমাক ভৰা ৰাজসভাৰ মাজত ককৰ্থনা কৰি নদীৰ গৰ্ভত জাপ দিবলৈ কোৱা মই সেই মহাপাপী দুষ্মন্ত।
সত্যবাদী এই শব্দৰে সম্বোধন কৰা নাছিল জানো কলংকিনী এই শব্দৰে ব্যৱহাৰ কৰা নাছিল জানো কুলতা কুলকণী আনৰ পাপ কৰ্মধাৰণ কৰিছো বুলি আপুনি জানো মোক ৰাজ্যৰ পৰা বাহিৰ কৰি দিয়া নাছিল কৈ আজি কিয় আহিছে কিবা প্ৰয়োজন কিয় পুনৰ সপোনৰ বুকুত খেলৰ পিন্ধা মাৰিবলৈ আহিছে কিয় শকুন্তলা যত মানে তিৰস্কাৰ কৰা আজি মোক এই তিৰস্কাৰে যোগ্য আজি এই দুষ্মন্তৰ কাৰণে জানো শকুন্তলা মোক ভগৱন্তয়ো কদাপিতো নকৰি ক্ষমা মই যি মহাপাপ অৰ্জন কৰিলো কোনো মোক নকৰিব ক্ষমা শকুন্তলা দেখিল তোমাক মোৰ আছে এটি অনুৰোধ পাৰা যদি মোক ক্ষমা কৰা শকুন্তলা ক্ষমা কৰা মোক ক্ষমা কৰিব সৰ্বজন পুনৰমিলনে দুয়ো ভৈৰন্ত কান্তৰ ভূমিত ৰিয়া কান্দে ভাগৱত কথা মনোহৰ দেখ সৰ্বজন দুষ্যন্তৰাজন শকুন্তলা মোৰ শকুন্তলা তুমি শকুন্তলা মই ভাবিছিলো মোৰ শকুন্তলা আঁতৰি গ'ল বহু দূৰলৈ তুমি নাই সেই সময় মোৰ এই প্ৰাণ ত্যাগ কৰিব বিচাৰিছিলো শকুন্তলা তুমি এই সমূহ কেনেকৈ আহিলা শকুন্তলা কেনেকৈ পালাহি এই স্থান যেতিয়াই আত্মহত্যাৰ কাৰণে গৈছিলো মই মালিনীৰ তীৰে তেতিয়াই আমাৰ বাচ্চা মোৰ গৰ্ভত আছিল সেইবাবে আত্মহত্যা কৰিব নোৱাৰিলো সেইবাবে জীয়াই আছো মই ধৰাৰ পক্ষ শকুন্তলা মোৰ সৰ্বদুখ তুমি ক্ষমা কৰা শকুন্তলা সৰ্বদুখ ক্ষমা কৰি তোমাৰ এই দুষ্মন্তক পুনৰ আঁকোৱালি লোৱা শকুন্তলা স্বামী শকুন্তলা স্বামী শকুন্তলা মোৰ এই সোণৰ আঙুঠি পুনৰ তোমাক পিন্ধাই দুষ্মন্ত শকুন্তলাৰ পুনৰ পবিত্ৰ মিলন
কৰি দিলোঁ সম্পূৰ্ণ। দেখো দেখো সর্বনরা তুলি না নারায়ণ রাম রাম ভোলা সর্বজন ভোজনৰ লোক ভোলা সৰ্বজন দুষ্মন্ত